ঐ ফটো এটা মার, এটা কাট বহুত দীঘল হল, এটা কাট দে। এইটো গোটেইটো শ্বিলঙৰ যিটো ৱাটাৰফলছ আছে, ৱাটাৰফলছৰ গোটেই তলটো দেখাবলৈ চেষ্টা কৰিছোঁ, যিমান দূৰ পাৰি আপোনালোকক তলটো দেখাবলৈ চেষ্টা কৰিছোঁ। কিন্তু তলটোলৈ যাবলৈ মন যোৱা নাই, বহুত দূৰৰ এটা যাত্ৰা কৰি আমি অবিৰাম এটা যাত্ৰা কৰি আহি আছোঁ। গতিকে যাত্ৰাত এটা কথা ক'ব বিচাৰিছোঁ সুস্পষ্টভাৱে, গোটেই যাত্ৰাটোত আপোনালোকক দেখাবলৈ মন যায়, কিন্তু দুখভাগৰ আৰম্ভ লাগিছে। সন্ধিয়া ঠিক মূৰ ঘূৰি কাটাত এতিয়া বাজি আছে, চাৰে চাৰি বাজি গ'ল, পাঁচ বাজিব, আৰু আমি এঘণ্টাৰ পাছত গুৱাহাটীত গৈ উপস্থিত হ'ব লাগিব। গতিকে যিমান দূৰ পাৰিছোঁ সিমানখিনি আপোনালোকক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ যি সংমিশ্ৰণৰ উপাদান প্ৰকৃতিৰ লগত দেখাবলৈ চেষ্টা কৰিছোঁ। বাই বাই।